Hello friends, good morning and welcome back to my channel and also welcome back to my new vlog. How are you? I am very happy to see you all. So, today we will see you all. We will see you all. I don't know if you will see you all. I don't know if you will see you all. I don't know if Actually, my goes to Doctor Sorolo, Kyogoyas Apronocolo got my piece of share curim to Aru Ajin to Loxmi Pujahoi to my video to get the abroad curve for him Nazano into a video to Koreasu, Ajiloxmi Pujardina to my delta Migoyasu to Yam Manekiko, Paleboro Hun, Palekorot Loxmi Puja to Murki Hosil my piece of Jonam to Tarbis of the Hilomi to bring medical college Aro Ekeze Kunha Apnoketo de Higom by say a man's suggestion, please suggestion the SNO. J. E. Doctor T. Doctor Hate at the Hocket at the Hokoyase. To actually, Amyazi goes to Goripu nursing home at Doctor Napalu into Tubriamar Ajihato Pulol, Manaji to emergency by the Teneca Hospital or Doctor Nice, here to Sunday. To Ami A. Manuzane Cole, J. Egoraki Doctor Kotakole. To Ami actually, Ami MD is on a Kuziasilu. To Nazano, J. Eket MD Hone Nahuan Azano, Agotik into. মই মানে দেখুৱা নাই আৰু তো আমি এতিয়া গৈ আছো জিগৰকে ডক্টৰ কথা কলে উছৰতে চেম্বাৰ হস্পিটেলৰ তো তাতে গৈ আছো আৰু তাতে ডক্টৰক মানে দেখাৰ পিছত মোক দিছে এক্সৰে কৰিবলৈ তো এক্সৰে সিটি স্কেন তো সিটি স্কেন আজি নকৰো এক্সৰে কৰিম তো স্কালপৰ দিছে মানে মুৰৰ তো আৰু দেউতাক কৈ আছো দেউতাক ভিডিঅটো কৰি দিবলৈ তো দেউতাক কৰি কেনেকা কৰিব নাজানো তো তার আগতে মোর কান ফুলি কিবা কিবি ক্লিপ স্লিপ সকলোখন ফুলি রাখিছে তো দেউতাক ভিডিও কৰিবলৈ দিছো আৰু দেউতাক কিবা কিবি উঠাই আছে আৰু আগতেও কিন্তু মোর এবাৰ মোর এক্সৰে কৰিছিল যেতিয়া মই সৰু আছিল তো এক্সৰে ইয়াক কৰা মোটামুটি হৈ গল এতিয়া আমি ইয়াত বহি আছো ৰিপৰ্টৰ কাৰণে Parking for his leg.
তো গাইজ রিপোর্টও দেখুৱা হৈ গ'ল, তো রিপোর্টও দেখো মানে তেনেকা নই নাই। তো এতিয়া আমি গৈ আছোঁ ভিতৰৰ ৰাস্তাই দি ৰূপসীৰে গৈ আছোঁ। তো ৰূপসীৰে গৈ ইয়া এয়াৰপোর্টৰ ওচৰে দি গ'লোঁ দেই। তো মন্দিৰটোত এটা সেৱা কৰিলোঁ আৰু দেউতাকে আমাক ইয়াত দেখাই দি আছে ৰাজা ভাত, মানে আগতে আমাৰ গৌৰীপুৰৰ ৰজাই তাতে মানে পিকনিক খাইছিল, তো সেই ঠাইখিনি দেখুৱাই দিছে। তো আপোনালোককো মই দেখুৱাই দিম, মানে আগতে কৈছে মই দেখুৱাই দিম আৰু বেলেগ এদিনা গ'লে। তো সেইটো মই মনত ৰাখিছোঁ এই ঠাইখিনিতে খাইছিলে। আৰু এইটো কিবা বিল কয় নাজানো দেই, কিবা ক'লে দেউতাই এতিয়া মই পাহৰি গ'লোঁ। গুড ইভিনিং। তো আপোনালোকৰ লগত দুপৰীয়াৰ পিছত আৰু কথা বতৰা নহ'লেই। তো ডক্টৰক দেখুৱালোঁ আৰু তাৰপিছততো মই এক্সৰে কৰিয়ে আহিলোঁ আৰু চিটি স্কেন নকৰিলোঁ, কাৰণ এক্সৰেতে আমাৰ যিটো মানে ৰিপৰ্ট আহিল তেনেকুৱা কোনো বেয়া ৰিপৰ্ট নাছিলে বা তেনেকুৱা কোনো জটিল নাছিলে। চ' আৰু চিটি স্কেন নকৰিলোঁ আৰু আজি এনেও হস্পিটেল বন্ধ আছিল, মানে এই চিটি স্কেনৰ এইবিলাক কামবিলাক যিহেতু ছানডে। তো আৰু আজি যিহেতু লক্ষ্মী পূজা হয়, তো মই আজি লক্ষ্মী পূজাৰ ব্লগ এইবাৰ মই শ্বেয়াৰ নকৰিলোঁ, কাৰণ এইবাৰ মই ৰাতিপুৱাৰ পৰাই এইবিলাক কামৰ লগত একেবাৰে জড়িত নাই আৰু ভণ্টিৰ জ্বৰ মাৰ জ্বৰ কোনো ৰকমকৈ মানে আৰু মানে লক্ষ্মী পূজাটো কৰিলোঁ নিয়মটো ৰক্ষা আৰু। তো কাৰণ তেনেকুৱা মই যদি ঘৰত থাকিলোঁ হয় তথাপি এটা কথা, কিন্তু মোৰ গাঁও কিন্তু বহুত বেয়া হৈ আছে, মানে প্ৰেছাৰ একদম ল' হৈ আছে, মূৰ ঘূৰাই আছে। আৰু মই এতিয়া আপোনালোকক কৈ আছোঁ মই কিয় হস্পিটেলত আজি মানে যাব লগা হ'ল। একচুৱেলি দুৰ্গা পূজাৰ পিছত যেতিয়া বিজয়া দশমীৰ পিছদিনা একাদশীৰ দিনা আৰু একাদশীৰ দিনা ৰাতি 11:30 বজাত, তো মোৰ কিন্তু ৰাতি বহুত ৰাতি দেৰিকৈ শোৱাৰ অভ্যাস। মই 12:30 বা তেনেকুৱা নহ'লে বিচনাত নাযাওঁৱে, মোৰ বেলেগ কিবাকিবি কাম থাকে। তো আৰু আজিকালি ইমানেই ব্যস্ত হৈছোঁ, তো আপোনালোকেতো জানে মই ভিডিঅ' ৰেগুলাৰ দিব পৰা নাই। তো মই যেতিয়া ৰাতি টোপনিত যাম, তো মই গৈছিলোঁ বাথৰুমত গৈছিলোঁ, তাৰ পৰা ওলাই আহোঁতে কেনেবাকৈ যে মই পিছল খাই পৰিলোঁ আৰু যিহেতু মই এইফালে পৰিছোঁ মোৰ একেবাৰে মানে 2 মিনিট সময়ৰ কাৰণে একেবাৰে চাউণ্ড মানে মই একো ক'ব পৰা নাই, জাষ্ট মোৰ পঢ়ি যোৱাৰ শব্দতে মাহঁতে আহিছিলে আৰু তাৰপিছত মই চকু চকু বন্ধ আছিল, মই একো ক'ব নোৱাৰোঁ। তাৰপিছত পানী চানী চকুত মুখত দিয়াৰ পিছত মই উঠিলোঁ, কিন্তু উঠি মোক ইমান কৈ আছিলে যে কি হৈছিল যে মই নিজেই ক'ব নোৱাৰা হৈছোঁ, মানে মানে অলপ সময় চেঞ্চলেশ্যনৰ নিচিনা হৈছিলোঁ। কিন্তু যেতিয়া চেঞ্চ হৈছিলে মই যে কথা ক'ম, মই ক'ত দুখ পাইছোঁ মই একো ক'ব নোৱাৰোঁ, মানে ভালেখিনি সময় মই তেনেকুৱা হৈ আছিলোঁ। তাৰপিছত কিন্তু ইমান বিষটো কিন্তু মূৰত লগা নাছিল, মূৰটো এনেকুৱাই পৰাৰ কাৰণে কিন্তু মানে এনেকুৱা হৈছিল, মানে অলপ সময়ৰ কাৰণে মই একো ক'ব পৰা নাছিলোঁ। তাৰপিছত এনেই অলপ কটা চটা গৈছিলে ভৰিত হাতত, তাৰপিছত আমি সেইকাৰণে ভাবিলোঁ যে অলপ এক্সৰে বা তেনেকুৱাকৈ কৰি লোৱাই ভাল হ'ব, সেইকাৰণে আমি গৈছিলোঁ আজি হস্পিটেলত। তো ডক্টৰক লগ নাপালোঁ, কিন্তু আপোনালোকে তো গম পালেনে নাই মোৰ ভিডিঅ'টো চাই, সেই দালালৰ হাতত পৰিলোঁ নহয়, দালাল মানে বুজি পালোঁ আৰু দালাল হয়, মই আগতে শুনিছিলোঁ কিন্তু দেখা নাই। তো এনেকুৱাই মানে মানুহে দালালৰ হাতত পৰে। তাৰপিছত সেই যোন ডাক্তৰ মানে আমি বিচাৰিছিলোঁ মেডিচিনৰ ডক্টৰ MD, কিন্তু আমাক পঠিয়াই দিলে সেইজনে MG, হয় হয় এখেতেই মেডিচিন হয় MD হয় কৈ পঠাই দিলে। আচলতে সেইজন আছিল কাৰ্ডিঅ'লজিষ্ট। তো যি হওক অসুবিধা নাই আৰু, কাৰণ যিহেতু মোৰ তেনেকুৱাতো মোৰ কোনো প্ৰব্লেম নাই, জাষ্ট মোৰ এক্সৰেটো লিখি দিব লাগে আৰু কি কৰিব লাগে কি ৰিপৰ্ট সেইটো, কাৰণ এক্সৰে তেনেকুৱা ডাক্তৰৰ পাৰ্মিশ্যন মানে ডক্টৰৰ প্ৰেছক্ৰিপশ্যন নাথাকিলেতো সেইটো কৰিব নোৱাৰি সাধাৰণতে। তো সেইকাৰণে আমি এইটো কৰি লৈছিলোঁ। তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, মানে অলপ যিখিনি পূজা হৈছে তাত অলপ মানে ভাগ ল'বলৈ যাম। তো দেখা হ'ব পিছৰ ভিডিঅ'ত, আপোনালোকে এই ভিডিঅ'টো সুস্থ থাকক, লাভ ইউ, চি ইউ গাইছ।